বল আমাৰ এই অঞ্চলৰ জ্যেষ্ঠ নেতা অতুল দেৱগাঁৱলীয়া আৰু আজি এই সভালৈ আহি উপস্থিত হোৱা দুনাই সমষ্টিৰ চৌব্বিশখন নতুনকে যে এতিয়া চৌব্বিশখন গাঁও পঞ্চায়ত হ'ব, এই চৌব্বিশখন গাঁও পঞ্চায়তৰ আমাৰ অঞ্চলৰ পৰা অহা জ্যেষ্ঠ নাগৰিকসকল, আমাৰ সন্মানীয় ব্যক্তিসকল, আমাৰ এই অঞ্চলৰ গাঁওবুঢ়া গাঁও প্ৰধানসকল, আমাৰ গাঁৱৰ মিচিং আমাৰ গাঁৱৰ গাঁও আমাৰ গাঁওসকল, সন্মানীয় গাঁওসকল, আৰু আজি ইমান প্ৰতিকূল বতৰতো এই ভাল খবৰটোৰ সমভাগী হোৱাৰ কাৰণে, এটা ঐতিহাসিক মুহূৰ্তৰ সমভাগী হোৱাৰ কাৰণে, এটা ইতিহাসৰ সমভাগী হোৱাৰ কাৰণে ইয়াত আহি উপস্থিত হোৱা সকলোকে মই মিচিঙত মই ডাইৰেক্ট কুমৰিছোঁ বুলি কৈছোঁ আমি সকলোকে। আৰু এক প্ৰকাৰ চাবলৈ গ'লে বহু পুৰণা আশা আছিলে যে এইখনক এই প্ৰশাসনখনক উন্নত এটা অৱস্থাত আমি পাব পাৰোঁ নেকি, কিয়নো জোনাইৰ পৰা গৈ একেবাৰে ধেমাজিলৈকে জিলা পৰ্যায়ৰ কাম কাজবোৰ কৰিব যাওঁতে আমি 150 কিলোমিটাৰ যাবলগীয়া হয়। এটা সাধাৰণ এটা চিগনেচাৰৰ কাৰণে, সৰু এটা ফৰ্ডিঙৰ কাৰণে ডি এফ চি অফিচ যোৱা মানে গোটেই দিনটো সময় আমাৰ অসুবিধা হৈছিলে, আৰু কমিউনিকেশ্যনৰ অভাৱ, কমিউনিকেশ্যনৰ অসুবিধাও আছিলে আৰু সময়ৰ এটা অসুবিধা আছিলে। কিন্তু এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দূৰদৰ্শিতা, আৰু তেখেতে আশা কৰিছে যে ইমান পাৰে প্ৰশাসনটো ৰাইজৰ কাষলৈ অনাৰ কাৰণে, আমাৰ ডি চি মহোদয়ে ক'লে যে ৰাইজৰ ওচৰলৈ প্ৰশাসনটো লৈ যাব লাগে আৰু প্ৰশাসনিক ব্যৱস্থাটো জনগণৰ হিতৰ কাৰণে হ'ব লাগে, অফিচত যেন বাৰে বাৰে যাবলগীয়া নহয়, ঘৰৰ পৰা বহুত কাম অনলাইন কৰিব পৰাকে। আপোনালোকে যদি লক্ষ্য কৰিছে যোৱা 3 বছৰত এনেকুৱা ৰিফৰ্মছ প্ৰশাসনিক ব্যৱস্থাত আনিছে, বহুত বস্তু আজিকালি মাটিৰ কাম কাজৰ পৰা আৰম্ভ কৰি আপোনাৰ ড্ৰাইভিং লাইচেঞ্চৰ পৰা আৰম্ভ কৰি বহু বিষয় ডাইৰেক্ট অনলাইন হৈ আছে এতিয়া সকলো বিষয়। আপুনি যদি লক্ষ্য কৰে মই কেতিয়াবাই এই বিষয়বোৰ কেতিয়াবাই মই কোনোকীয়াৰে কেতিয়াবাই মোৰ মন মোৰ বেয়া লাগি গৈ, এটা সময় আছিলে দিল্লীৰ পৰা প্ৰধানমন্ত্ৰী পৰ্যায়ৰ মানুহে এটা সময়ত কৈছিলে যে দিল্লীৰ পৰা যেতিয়া পইচাবোৰ ৰিলিজ কৰে 85% পইচা মাজত নাইকিয়া হৈ যায় আৰু 15% পইচাহে ৰাইজৰ একাউণ্টত গৈ পাই দিয়া কথা আছিলে। কিন্তু মোদীজী অহাৰ পাছত, প্ৰধানমন্ত্ৰী মোদীজী অহাৰ পাছত সকলো ব্যৱস্থা ডিজিটেল ইণ্ডিয়া আৰু সকলো ব্যৱস্থা অনলাইন কৰাৰ পাছত, এতিয়া সবৰে একাউণ্ট খুলি দিয়াৰ পাছত আপোনালোকে যদি লক্ষ্য কৰে সকলো আঁচনি অৰুণোদয়ৰ পৰা আৰম্ভ কৰি বৃদ্ধ পেঞ্চনৰ পৰা আৰম্ভ কৰি বিধৱা পেঞ্চনৰ পৰা আৰম্ভ কৰি পি এম কিষাণৰ পৰা আৰম্ভ কৰি পি এম এ ৱাই ঘৰৰ পইচা ডাইৰেক্ট অনলাইন হোৱাৰ কাৰণে এই মাজৰ এই দালালি কাৰবাৰটো বন্ধ হ'ল, তাৰ কাৰণে মোদীজীৰ কাৰণে এটা ডাঙৰ হাত চাপি ধন্যবাদ। আৰু এই অনলাইন ব্যৱস্থাৰ কৰি আজি সকলো কাম আপোনালোকে যদি লক্ষ্য কৰে, মাটিৰ কাম, ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ ড্ৰাইভিং লাইচেঞ্চৰ কাম, ৰেজিষ্ট্ৰেশ্যনৰ কাম, সকলোবোৰ অনলাইন হোৱাৰ কাৰণে লাহে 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 মাজত যিটো দালাল প্ৰথা আছিলে এইবোৰ লাহে লাহে নাইকিয়া হ'ব গৈ আছে। আৰু এতিয়া প্ৰশাসনটো যেতিয়া আৰু ওচৰ আহি পৰিছে, এতিয়া এতিয়া আপোনালোকে ভাবি চাওক, সাধাৰণ মাটিৰ কাম কাৰণ এই এটা চহীৰ কাৰণে আমি যেতিয়া 150 কিলোমিটাৰ যাবলগীয়া হৈছিলে, আজিৰ পৰা মন্ত্ৰী মহোদয়ে ঘোষণা কৰিব, মন্ত্ৰী মহোদয়ে আজি ঘোষণা কৰাৰ পাছত আমি ইয়াৰ পৰা গৈ ডাইৰেক্ট অফিচত যাম, ফলক অফিচৰ চাইনবোৰ্ড ফলক ডাইৰেক্ট আজি নতুন হ'ব, আৰু আজিৰ পৰা জোনাই মহকুমা এই অঞ্চলৰ ৰাইজৰ মহকুমা বুলি বস্তু নাথাকে, আৰু জোনাই ক'ৰ ডিষ্ট্ৰিক্ট সম জিলা, এই সম জিলা বহু কাম এতিয়া তাৰমানে ডি চি পৰ্যায়ৰ সকলো কামেই আপোনালোকে কেইটামান লয় অৰ্ডাৰ বিষয়ক বাদ দি সকলো কামেই আমাৰ জোনাই অফিচতে হ'ব। আৰু ভাল খবৰ এটা দি দিওঁ, আমি ইতিমধ্যে প্ৰত্যেকটো সমষ্টিত অকল এটা ডেভেলপমেণ্ট ব্লক কৰাৰ কথা আছিলে, কিন্তু আমাৰ ফালৰ পৰা আমি অনুৰোধ জনাইছোঁ যে মোৰ ফালৰ পৰা, আমাৰ এম পি মহোদয়ৰ ফালৰ পৰা আৰু আমাৰ শিক্ষামন্ত্ৰী মনোজ পেগুৰ ডাঙৰীয়াৰ পৰা আমি এপিল জনাইছোঁ, জোনাই মহকুমাত অহা দিনবোৰত পঞ্চায়ত যেতিয়া বিল পিছত শেষ হৈ যাব, আমাক দুটা ডেভেলপমেণ্ট ব্লক লাগে বুলি কোৱাৰ পাছত দুটা ডেভেলপমেণ্ট ব্লক হোৱাৰ পৰ্যায়ৰ ফালে আমি আগবাঢ়িছোঁ, তাৰ কাৰণেও আগতীয়াকৈ আপোনালোকক খবৰ দি থৈ দিলোঁ, এতিয়া ভাল হ'ব, কিয়নো আমাৰ সমষ্টিটো বহুত ডাঙৰ, একেবাৰে কৈৰাম ঘাটৰ পৰা আৰম্ভ কৰি একেবাৰে চি চি পৰ ঘৰ ঠাই গৈছিলোঁ, আৰু ৰাস্তা পদূলি যাতায়াতৰ যিখিনি ব্যৱস্থা হৈ গৈ আছে, ফ'ৰ লেন আমাৰ হৈ গৈ আছে,
ফুলাঙ্গে ফোরলেন আগবাড়ি আছে, নদীর পাড়ে পাড়ে আপনার ডিমো পায়ে পাড়ে টু লেন রাস্তা মহিলা হয়েছে, মহিলাকে কমিউনিকেশন সুবিধা হওয়ার কারণে আর আমার কাম কাজ করার সুবিধা হব, তার কারণে সকলকে এই ভাল দিনট ডক্টর হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী ডাবরিয়া ধন্যবাদ জ্ঞাপন করে সকলে মুখ্যমন্ত্রীর কারণে ধন্যবাদ উৎসব ডর সাক্ষাৎ করাই আর জ্যেষ্ঠসল মানে যেতেপা এম এল এ হয়েছ জ্যেষ্ঠসলে মোক জানায় জ্যেষ্ঠসলে সদায় এই বিষয়গুলো অবগত করেছিলেন তখন আশীর্বাদ আজ এই বিষয়টি সম্ভব হয়েছে আর জুনায় জ্যেষ্ঠ নাগরিকের কারণে ডর সাক্ষাৎ তার কারণে মানে এইটিকে কই পুনর্বার মানে আমার মন্ত্রী ডাঙরিয়া আজ দুটা কার্যসূচী আছে আপনাদের দায়িত্ব নধরব আজি রাতেপা খোৱাং আছে এগারোটা বজা খোৱাং কার্যসূচী শেষ করে খোৱাংটো এই উপজেলা ডিক্লেয়ার করে আছে ইয়ালে আইপটো অল্প দেরি হোক তার কারণে দায়িত্ব কোনো ধরব না ভাল দিন বরষুণ দিছে শান্তি পানি ছটিয়াইছে ভগবানও ভাল দিনের আমার বরষুণ দিলে ভাল বলে কয় মাঙ্গলিকভাবে এই ভাল দিনত ইমান এনেকা ভক্তভক্ত ধৈর্যের বাচ্চায় থাকার কারণে পুনর্বার আপনার ধন্যবাদ জানাই মো বক্তব্য ইমানটা সামৰিছো ধন্যবাদ।